পর্বতজোৰৰ ভেলাকুৱাত বন্যহস্তীৰ সন্ত্ৰাস, নিশা খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰে বন্যহস্তীয়ে। নিশা ভেলকুবা গাঁৱৰ মাজন আলিৰ ঘৰত প্ৰৱেশ কৰি বাসগৃহ লণ্ডভণ্ড কৰে হাতীয়ে। কোৰাঘাট বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত ভেলাকুৱা গাঁৱত নিশা বন্যহস্তীয়ে উপদ্ৰৱ চলাই খেতিপথাৰ আৰু বাসগৃহৰ বিস্তৰ ক্ষতিসাধন কৰে। কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ কোৰাঘাট বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত ভেলাকুৱা গাঁৱত নিশা বন্যহস্তীয়ে খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহি ৰাইজৰ খেতিপথাৰকে ধৰি বাসগৃহৰ ক্ষয় ক্ষতি কৰে বুলি জানিব পৰা গৈছে। অৱশেষত গাঁৱৰ ৰাইজৰ প্ৰচেষ্টাত বন্যহস্তী খেদি পঠিয়াবলৈ সক্ষম হয়। হাপত গ্ৰামৰ পৰা আব্দুল হামিদৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।